নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। ৰাজ্যজুৰি বতৰৰ উগ্ৰ ৰূপ, প্ৰান্তে প্ৰান্তে ধুমুহাৰ তাণ্ডৱ, 20 লোকে খাব দিলে মৃত্যু। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। এইবাৰ বহাগ বিহুত বতৰে দেখুৱালে উগ্ৰ ৰূপ। মাৰ্চৰ শেষৰ ফালৰ পৰা এপ্ৰিলৰ মাজভাগলৈকে ধাৰাসাৰ বৰষুণ আৰু বতাহ ধুমুহাৰ বিস্তৰ ক্ষতিসাধন কৰে বিভিন্ন অঞ্চল। মাৰ্চৰ শেষৰ ফালৰ পৰা ৰাজ্যজুৰি তীব্ৰ ধুমুহা আৰু বজ্ৰপাতৰ ফলত কমেও 20 লোকে প্ৰাণ হেৰুৱাইছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়া GD 3 শ্বেয়াৰ কৰা তথ্য অনুসৰি যোৱা 3 দিনত অৰ্থাৎ 14 এপ্ৰিল 2022 পৰা 22 জিলাৰ 40 ৰাজহচক্ৰৰ 1410 গাঁৱৰ লোক ধুমুহাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে। ধুমুহা আৰু বজ্ৰপাতৰ ফলত এই ঋতুত মুঠ 20 লোকৰ মৃত্যু হোৱাৰ খবৰ পোৱা গৈছে, যাৰ ভিতৰত এপ্ৰিলত 17 এপ্ৰিললৈকে 19 আৰু মাৰ্চৰ শেষ সপ্তাহত 1 লোকে মৃত্যুক খাপতি লোৱাৰ তথ্য পোৱা গৈছিল। ইয়াৰ লগতে দৰ্শকসকল, 2 খবৰটি হৈছে এটা ডাঙৰ খবৰ। 18, 19, 20 আৰু 21 এপ্ৰিলত ধুমুহা বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 4 ৰাজ্যত প্ৰবল ধুমুহা আৰু বৃষ্টিপাত হ'ব। 4 প্ৰবল ধুমুহা বৃষ্টিপাতৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 18, 19, 20 আৰু 21 এপ্ৰিলত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। অসম মেঘালয়ত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ৰাজ্যত ধুমুহাত বৰ্তমানলৈকে প্ৰাণ গৈছে 11 লোকৰ। 4 ৰাজ্যত প্ৰবল ধুমুহা আৰু বৃষ্টিপাত হ'ব। ইয়াৰ লগতে দৰ্শকসকল, 3 খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। পেহীয়েকক হত্যা কৰি মৃতদেহ ভৰাই থ'লে টেংকিত। নিজৰ পেহীয়েকক হত্যা কৰি মৃতদেহ ভৰাই থ'লে টেংকিত। হেলেমৰ এৰাসুটিত নিশংক হত্যাকাণ্ড সংঘটিত হৈছে। ধীৰেণ তামৰীয়া নামৰ লোকজনে লুৰ ৰদেৰে মৰিয়ে মৰিয়ে হত্যা কৰে নিজৰে পেহীয়েকক। হত্যা কৰাৰ পিছত ঘৰৰ পিছফালে টেংকিত লুকুৱাই ৰাখে মৃতদেহ। স্থানীয় যুৱকে ঘটনা প্ৰত্যক্ষ কৰি খবৰ দিয়ে হেলেম আৰক্ষীক। টেংকিৰ পৰা মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰক্ষী। হত্যাকাৰী ধীৰেণ তামৰীয়াক আটক কৰে আৰক্ষীয়ে। ধীৰেণ তামৰীয়া ধৰ্ষণ, হত্যা, চুৰি ঘটনাৰ লগতো জড়িত থকা বুলি তথ্য পোৱা গৈছে। ইয়াৰ লগতে দৰ্শকসকল, 4 খবৰটি হৈছে এটা ডাঙৰ খবৰ। প্ৰচণ্ড ধুমুহাত তছনছ পেণ্ডেল। প্ৰচণ্ড ধুমুহাত তছনছ হৈ পৰিছে পেণ্ডেল। গোলকগঞ্জত প্ৰকৃতিৰ কালৰূপ, বিধ্বস্ত হৈ পৰিল পেণ্ডেল আৰু মঞ্চ। 2 কাৰ্যসূচীৰে চলি আছিল কোচ ৰাজবংশী জনগোষ্ঠীৰ বেশমা উৎসৱ। বতাহ বিতনী অনুষ্ঠান চলি থকা অৱস্থাতে আহিল প্ৰচণ্ড ধুমুহা বৰষুণ। ধুমুহাই উৰুৱাই নিলে পেণ্ডেল আৰু মঞ্চ, হোৱাদোৱা লাগে উপস্থিত দৰ্শকৰ মাজত। ইয়াৰ লগতে 5 খবৰটি হৈছে, ধুমুহাৰ ফলত ব্ৰহ্মপুত্ৰৰ বুকুত বুৰিল 15 নাও। ধুমুহাৰ ফলত ব্ৰহ্মপুত্ৰৰ বুকুত বুৰিল 15 নাও। দক্ষিণ শালমৰাৰ ফকীৰগঞ্জত ধুমুহাৰ তাণ্ডৱ, 15 যন্ত্ৰচালিত নাও বুৰিল পানীত। 11 নাও উদ্ধাৰ কৰা হৈছে বৰ্তমান সময়ত। এতিয়াও বিচাৰি পোৱা নাই 4 নাও। ধুমুহাৰ ফলত অঞ্চলটোৰ 50 অধিক ঘৰ ক্ষতিগ্ৰস্ত হৈছে। ধুমুহাৰ ফলত ব্ৰহ্মপুত্ৰৰ বুকুত বুৰিল 15 নাও। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। 6 খবৰটি হৈছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা বৃহৎ ঘোষণা। মহানগৰীত বসবাস কৰা খিলঞ্জীয়াই পাব ভূমিৰ অধিকাৰ। মহানগৰীত বসবাস কৰা খিলঞ্জীয়াই পাব ভূমিৰ অধিকাৰ। পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযানত এই ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ। পাহাৰে ভৈয়ামে থকা খিলঞ্জীয়াক ভূমিৰ অধিকাৰ দিব বিচাৰে চৰকাৰে। মিছন বসুন্ধৰাৰ অধীনত ভূমিৰ অধিকাৰ পাব গুৱাহাটীৰ খিলঞ্জীয়াই। পাহাৰত থকা লোকেও মিছন বসুন্ধৰাৰ অধীনত লাভ কৰিব ভূমিৰ অধিকাৰ, প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 7 খবৰটি হৈছে, ধুমুহা শিলাবৃষ্টিত মহিলাৰ মৃত্যু। ধুমুহা শিলাবৃষ্টিত মহিলাৰ মৃত্যু ঘটিছে, ভয়ানক ধুমুহা শিলাবৃষ্টিত মহিলাৰ মৃত্যু। শুই থকা অৱস্থাতে মহিলাগৰাকীৰ ওপৰত ভাগি পৰে ঘৰ। তিতাবৰৰ 1 কেঁচাই ঘাটিত শোকাবহ ঘটনা সংঘটিত হৈছে। মৃত্যু হোৱা মহিলাগৰাকীৰ নাম মাইকন মুণ্ডা বুলি জানিব পৰা গৈছে। ধুমুহা শিলাবৃষ্টিত মহিলাৰ মৃত্যু ঘটিছে। ইয়াৰ লগতে দৰ্শকসকলে, যে 8 খবৰটি হৈছে, কঠোৰ নাছিক প্ৰশাসন, আজানৰ সময়ত পাঠ কৰিব নোৱাৰিব হনুমান চালিচা।
আজানৰ সময়ত পাঠ কৰিব নোৱাৰিব হনুমান চালিচা নাসিক প্ৰশাসনৰ কঠোৰ নিৰ্দেশনা ধাৰ্মিক স্থলত লাউড স্পীকাৰ লগাবলৈ লাগিব প্ৰশাসনৰ অনুমতি লাউড স্পীকাৰ লগাবলৈ আৰক্ষীৰ পৰা অনুমতি ল'ব লাগিব অনুমতি অবিহনে লাউড স্পীকাৰ ধাৰ্মিক স্থলত লগালে কঠোৰ হৈ পৰিব আৰক্ষী হনুমান চালিচা অথবা ভজন পাঠ কৰিবলৈ লাগিব এতিয়াৰ পৰা অনুমতি আজানৰ পিছত অথবা আজানৰ 15 মিনিটৰ ভিতৰত হনুমান চালিচা পাঠ কৰাৰ অনুমতি নাপাব মছজিদৰ 100 মিটাৰ ভিতৰত অনুমতি নাপাব লাউড স্পীকাৰক লৈ মহাৰাষ্ট্ৰত হ'ব নতুন গাইডলাইন নাসিকৰ প্ৰশাসন লাউড স্পীকাৰক লৈ হৈ পৰিছে কঠোৰ আজানৰ সময়ত পাঠ কৰিব নোৱাৰিব হনুমান চালিচা ইয়াৰ লগতে দৰ্শকসকল আজিৰ 9 নম্বৰ খবৰটি হৈছে এটা ৰাজনৈতিক ডাঙৰ খবৰ ৰিপুন বৰাৰ দিনতে কংগ্ৰেছত দল বিভাজনৰ ৰাজনীতি হৈছিল ৰাজনৈতিক লাভালাভৰ বাবেহে কংগ্ৰেছ এৰিলে ৰিপুন বৰাই পুত্যুৎ বৰদলৈৰ মন্তব্য ৰিপুন বৰাই বৰ্তমানৰ কংগ্ৰেছৰ নেতৃত্বৰ প্ৰতি তোলা অভিযোগৰ কোনো ভিত্তি নাই কাৰণ বৰ্তমানৰ সভাপতি ভূপেন বৰাই দলৰ দায়িত্ব লোৱা মাত্ৰ 5 মাহে হৈছে কিন্তু ৰিপুন বৰাই দলৰ সভাপতিৰ দায়িত্বত প্ৰায় 6 বছৰ কাল আছিল আৰু সেই সময়তে কংগ্ৰেছ দলৰ মাজত লবিকেন্দ্ৰিক ৰাজনীতিয়ে দলটোক যথেষ্ট ক্ষতিগ্ৰস্ত কৰিছিল সেনুক দেখি ৰান্ধে বাঢ়ে সেনুক দেখি দুৱাৰ বান্ধেৰ দৰে ৰিপুন বৰাই এতিয়া দলটোৰ প্ৰতি অনা অভিযোগ ভিত্তিহীন এইবুলি পুত্যুৎ বৰদলৈ মন্তব্য কৰিছে নগাঁও লোকসভা সমষ্টিৰ সাংসদগৰাকীয়ে লগতে কয় ৰিপুন বৰাই নিজৰ ৰাজনৈতিক লাভালাভৰ বাবেহে এই সিদ্ধান্ত লৈছে নেতৃত্বৰ ভুলৰ বাবে তেওঁ এই সিদ্ধান্ত লোৱা নাই কাৰণ তেওঁ দলৰ ভিতৰত যি আভ্যন্তৰীণ ষড়যন্ত্ৰৰ কথা কৈছে এয়া তেওঁৰ দিনতে কংগ্ৰেছত আটাইতকৈ বেছি হৈছে ইফালে ইয়াৰ লগতে ৰিপুন বৰাৰ বিৰুদ্ধে মন্তব্য কৰিছে আব্দুৰ ৰচিদ মণ্ডলে তৰুণ গগৈ আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজৰ সংঘাতৰ আঁৰৰ মানুহজনেই আছিল ৰিপুন বৰা ৰিপুন বৰাক অত্যন্ত স্বাৰ্থপৰাক্ষা আব্দুৰ ৰচিদ মণ্ডলৰ সকলোকে আচৰিত কৰি দেওবাৰে তৃণমূল কংগ্ৰেছত যোগদান কৰিলে অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰিপুন বৰাই ৰিপুন বৰাই কংগ্ৰেছ ত্যাগ কৰাৰ পিছতে ধুমুহা বলিছে ৰাজ্যৰ ৰাজনীতিত বিজেপিৰ মতে কংগ্ৰেছে ৰাজনৈতিকভাৱে হত্যা কৰিলে ৰিপুন বৰাক আনহাতে কংগ্ৰেছ দলেও এতিয়া ৰিপুন বৰাৰ বিৰুদ্ধে আনিছে ইটোৰ পিছত সিটো বিস্ফোৰক অভিযোগ এবাৰ ৰিপুন বৰাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনিছে কংগ্ৰেছে বিধায়ক আব্দুৰ ৰচিদ মণ্ডলে আব্দুৰ ৰচিদ মণ্ডলে কয় যে ৰিপুন বৰা অত্যন্ত স্বাৰ্থপৰ ব্যক্তি তৰুণ গগৈ আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত মতবিৰোধ সৃষ্টি কৰাৰ আঁৰৰ লোকসকলৰ মাজৰ এজন ৰিপুন বৰা হিমন্ত বিশ্ব থাকিলে মুখ্যমন্ত্ৰী হ'ব নোৱাৰিম বুলি ভাবিয়েই তেওঁ সংঘাত লগুৱাইছিল পঞ্চায়ত বিধানসভাৰ টিকটৰ নামত ধনৰ লেনদেনৰ যিবোৰ আলোচনা হৈছিল সেই পৰিৱেশ ৰিপুন বৰাৰ কাৰ্যকালত আৰম্ভ হৈছিল ইয়াৰ লগতে দৰ্শকসকল আজিৰ 10 নম্বৰ খবৰটি হৈছে বিহু নাচিবলৈ বুলি গৈ মৃত্যু হোৱা 5 বিহুৱা বিহুৱতীৰ বাহন চালকৰ আত্মসমৰ্পণ এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ বিহু নাচিবলৈ বুলি গৈ মৃত্যু হোৱা 5 বিহুৱা বিহুৱতীৰ বাহন চালকৰ আত্মসমৰ্পণ আজি আত্মসমৰ্পণ কৰে বাহনখনৰ চালকগৰাকীয়ে গহপুৰৰ হেলমেট সংঘটিত হৈছিল এই কৰুণ দুৰ্ঘটনাৰ ঘটনাটো যি দুৰ্ঘটনাত বিহু নাচিবলৈ বুলি ঘৰৰ পৰা ওলাই যোৱা 5 বিহুৱা বিহুৱতীয়ে কৰুণ মৃত্যুক সাৱটিছিলে নাচিবলৈ বুলি ওলাই গৈ নিথৰ দেহ হৈ উভতি আহিছিল ঘৰলৈ সেই দুৰ্ঘটনাৰে চালক অভিজিত গগৈ আজি আমগুৰিত আত্মসমৰ্পণ কৰে গহপুৰ মহকুমাৰ হেলেম থানাৰ অন্তৰ্গত টকৌবাৰীত সংঘটিত হৈছিল দুৰ্ঘটনাটো চালকৰ বিৰুদ্ধে সুৰাপান কৰি অহাৰ অভিযোগ উত্থাপিত হৈছিল দুৰ্ঘটনাটোৰ পাছতে আজি আমগুৰি আৰক্ষী থানাত আত্মসমৰ্পণ কৰে চালক অভিজিত গগৈ অভিজিত গগৈৰ ঘৰ আমগুৰি আৰক্ষী থানাৰ অন্তৰ্গত আমগুৰি নগৰত কৰ্মসূত্ৰে হেলেমত 11 বছৰ ধৰি ব্যৱসায় কৰি আহিছিল চালক গগৈ 11 নম্বৰ খবৰটি হৈছে 1 চনত দিল্লী পুলিচ সাৰি যাব নোৱাৰিব শিলাবৰ্ষণকাৰী 1 চনত দিল্লী পুলিচ হনুমান জয়ন্তীৰ শোভাযাত্ৰাত শিল দলিওৱা প্ৰতিটো দুষ্কৃতিকাৰীক বিচাৰিছে আৰক্ষীয়ে জাহাংগীৰপুৰীৰ ঘটনাৰ ভিডিঅ' পৰীক্ষা কৰি এটা এটাকৈ ধৰিছে দুষ্কৃতিকাৰীক অলিয়ে গলিয়ে দিল্লীত পুলিচ সোমাইছে অলি গলিৰ পৰা ধৰিছে শিলাবৰ্ষণ কৰা দুৰ্বৃত্তক এগৰাকী মহিলাক জেৰা চলোৱাৰ সময়তে দিল্লী পুলিচলৈ লক্ষ্য কৰি পুনৰ শিলাবৰ্ষণ বিশাল আৰক্ষী বাহিনীয়ে নিৰীক্ষণ কৰিছে জাহাংগীৰপুৰ শিলাবৰ্ষণকাৰীক বিচাৰি তীব্ৰতৰ কৰি তুলিছে অভিযান এই পৰ্যন্ত 23টাক ধৰিছে আৰক্ষীয়ে দিল্লী আৰক্ষীৰ ৰূপ দেখি পলাতক শিলাবৰ্ষণকাৰী ইয়াৰ লগতে দৰ্শকসকল আজিৰ 11 নম্বৰ খবৰটি হৈছে ডিব্ৰুগড়ৰ পৰা দিল্লী অভিমুখী বিমানত জ্বলি উঠিল যাত্ৰীৰ মোবাইল তাৰপিছত কি সংঘটিত হ'ল এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ
ডিব্ৰুগড়ৰ পৰা দিল্লী অভিমুখে এখন ইণ্ডিগ' বিমানৰ এজন যাত্ৰীৰ মোবাইল ফোন মধ্য আকাশতে জ্বলি উঠে। মোবাইলৰ জুয়ে চলি থকা বিমানখনত চাঞ্চল্যৰ সৃষ্টি কৰে। অৱশ্যে এই ঘটনাৰ ফলত কোনো যাত্ৰী বা কেবিন স্ক্ৰু সদস্য আঘাতপ্ৰাপ্ত হোৱা নাই বুলি অসামৰিক বিমান পৰিবহণ সঞ্চালকালয়ৰ বিষয়াসকলে জানিবলৈ দিয়ে। দৰ্শকসকলে যে 13 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। কৰুণ দুৰ্ঘটনাবশতঃ গুৱাহাটী এক্সপ্ৰেছ ৰেলৰ 5 যাত্ৰীয়ে হেৰুৱালে প্ৰাণ। ৰেল দুৰ্ঘটনা, কালি নিশা এক অতিকে কৰুণ ঘটনা সংঘটিত হয়। গুৱাহাটী এক্সপ্ৰেছ ৰেলখনৰ 5 যাত্ৰীয়ে দুৰ্ঘটনাবশতঃ প্ৰাণ হেৰুৱাই। অন্ধ্ৰপ্ৰদেশৰ শ্ৰীকাকুলম নামৰ ঠাইত সোমবাৰ 18 এপ্ৰিল তাৰিখে নিশা সংঘটিত হয় এই ঘটনা। ৰেলৰ চকাৰ তলত অহাৰ ফলত মৃত্যুমুখত পৰে লোককেইগৰাকী। ইয়াৰে বাহিৰে অন্য এগৰাকী লোক গুৰুতৰভাৱে আহত হয়। আহত লোকগৰাকীক বৰ্তমানে হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত জনাৰ লগে লগে ঘটনাস্থলীত উপস্থিত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীয়ে এই দুৰ্ঘটনাত গভীৰ শোক প্ৰকাশ কৰিছে। ঘটনা সন্দৰ্ভত প্ৰত্যক্ষদৰ্শীয়ে জানিবলৈ দিয়া অনুসৰি গুৱাহাটী এক্সপ্ৰেছ ট্ৰেইনখন যাত্ৰাৰ সময়তে তাৰ পৰা ধোঁৱা ওলোৱা দেখিবলৈ পায়। লগে লগে যাত্ৰীসকলে চেইন টানি ট্ৰেইনখন ৰখাই কি হৈছে জানিবলৈ তললৈ নামি গৈ অন্য এটা ট্ৰেকত থিয় হয়। তেতিয়াই অন্য দিশেৰে অহা এখন অন্য ট্ৰেইনে লোককেইগৰাকীক খুন্দিয়াই যায়। দুৰ্ঘটনাটোৰ ফলত 5 জন লোক থিতাতে প্ৰাণ হেৰুৱায়। ইয়াৰে ভিতৰত 2 গৰাকী লোক অসমৰ বুলি জানিব পৰা গৈছে। অন্য 3 গৰাকীৰ পৰিচয় বৰ্তমানলৈ উদ্ধাৰ হোৱা নাই। আনহাতে আহতগৰাকী ওড়িশাৰ বাসিন্দা বুলি জানিব পৰা গৈছে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্ব